হেৰা ও ইয়াত আছাহি আহিলে আকৌ দিগদাৰ বৰ টোপনি ধৰিলো আজি কি চাইছানো এই ভাওনা এখন চাই আছো ৰাম হেৰা চাহকণ বনোৱাগেচোন যোৱা পিয়া লাগিছে যোৱা এই অকমান বাকী আছে ৰবচোন মই চাই শেষ কৰি লওঁ পিছত চাবা কিনো ভাওনাবোৰ চাবলৈ লৈছা আজিকালি বাৰু ভাওনা চাই থাকা কিমান ভাল লাগে আকৌ চাই পিছত চাবা যোৱা এই মায়েও চাহ খাব যোৱা নিজে বনাই খাব যাওক এই মই নিজে নবনাও দেই তেনেহ'লে অকমান ৰ'ব লাগিব মই শেষ কৰি হ'লেহে বনাই দিম গৈ দেই শেষ হ'বলৈ দিয়ক একদম মানে কিমান ভাল লাগিছে চাই বাৰু কি হ'ল বোৱাৰী কি চাইছা ভাওনা চাইছো দেউতা আৰে ভাওনা চাইছা ভাওনা বুলিলেতো মোৰ একদম গা উঠি আহে এটা সময়ত অল্প ভাও দিছিলো আহিছিলা নি তুমি কি বুলি ভাবিছা তুমি দেউতা মই ভাওনা চাই বেলেগ ভাল পাওঁ আপুনি বসন্ত মাতি শুনকচোন এতিয়া সেইবোৰ নকবা দেউতা অকমান বসন্ত মাতি দিয়কচোন এতিয়া সেইবোৰ নকবা এতিয়া মই সেইবোৰ বচন মাথা বয়স নাই আৰু একো নহয় দেউতা বচন মাতিব লাগে সেই চাহ বনোৱাগে যাম বিয়া লাগিছে এতিয়া দেউতা আপুনি কৈ দিলে এতিয়া মোৰ চাওঁ চাওঁই লাগিলে ভাওনা অকণ কৰি দেখাওকচোন মই বুজিছা এবাৰ সময়ত ইমান ডাঙৰ ডাঙৰ বীৰৰ ভাও গাইছিলো মোৰ সমান যাতে বীৰ কোনো নাই এনেই কমহে ভাও গাও মই নাই এতিয়া মোৰ সেইটো জোচ নাই নহয় বোৱাৰী দেউতা এতিয়া সেইটো জোচ নাই নহয় দেউতা বুঢ়া হল নহয় তুমি এতিয়া নালাই চাব কি কৈছ তই কি কৈছ কি মোৰ জোচ নাই চাওঁ নেকি এতিয়াও যদি মই ভাও লওঁ মই যদি এতিয়াও ভাও লওঁ 7খন গাঁৱৰ মানুহ আহি পেলাই ভাওনা ঘৰত একদম মুহৰি নদী হৈ পৰিলে কি বুলি ভাবিছা তুমি ঠিক আছে শুনা মই কৈছো শুনা কি গাম মই এতিয়া কোনজন বীৰৰ কাহিনী গাম ৰবা কংসৰ বচন গাম শুনিবা ফলৰ পৰা সকলোকে মোৰ কৰি নিয়া যাকে যাকে বৰিয়া হাতী মেলি দিয়া সাগৰত কোনো দায়ী নাই কোনো ক্ষমা নাই কেনেকুৱা লাগিলে বোৱাৰী বৰ ভাল লাগিছে সেইটো আহিছে ভাওনা চাবলৈ ৰ'ব মই গেটখন খুলি দিওঁ দেই দেখিলা বোৱাৰী মই বচন মাতিবলৈ পালে বচন শুনি এওঁলোক দৌৰি আহিছে মই কৈছিলো মই এটা সময়ত প্ৰকাণ্ড বীৰৰ ভাও গাইছিলো এতিয়া আকৌ ই কৈছে মোৰ জোচ নাই আহিছে ই জোচ নাই পাৰিবি তই মোৰ আৰু এটা আপুনি গাই শুনকচোন এতিয়া এয়া চব চাবলৈও আহিছে হেতি ভাওনা পিছত চাবে আলহীও আহিছে ৰ'বচোন ৰ'ব কিনো চাহ কৈছে দেউতা আৰু এটা কওকচোন আপুনি হ'ব নেকি বোৱাৰী আৰু এটা গাই দেখাওক ইহেঁত দুজনী আহিছেহে আকৌ চাবলৈ তুমি নুশুনা না মোৰ কথা নুশুনো মই এতিয়া দেউতা বচনে শুনিম আপুনি যাওক কি কয় কওক নোখোৱা মোক নোখোৱা এতিয়া চাহ তাহ দেই মই ঠিক আছে মই তোমালোকক এতিয়া আচল ভাওনা দেখুৱাই আছো ৰবা আচল ভাওনা মানে যাবলৈ দিয়ক দেউতা যেটা যাবলৈ দিয়ক আপুনি বচন আৰু গাওকচোন মই আকৌ এষাৰ গাম শুনিবা এতিয়া মই দুৰ্যোধনৰ বচন গাম শুনিবা গাওক দেউতা নাজানি ক'ত গ'ল হন মই বুজি লাবও লাগিছে মা বৌ লাগে কি হলনো বাহিৰত কি হয় ইমান হুলস্থুল হৈ আছো কি হয় ইমান হুলস্থুল হৈ আছে বাহিৰত তোমাৰ মানুহজনে বীৰত্ব দেখুৱাইছে তেওঁৰ সমান বীৰ হেনো ইয়াত কোনো নাই এইখন গাঁৱতে নাই কি 7খন গাঁৱতো নাই বোলে প্ৰৱেশ মাৰি আছে চোৱাগে যোৱা আমাৰ মানুহজনীয়ে চাইছে মানে তোমাৰ বোৱাৰীয়ে তাই মোক ছোৱালী দি পেলাই এয়া কৈছে ইমান কাম বন আছে ঘৰত ছোৱালী ধৰ মই বীৰত্ব দেখুৱাই আছো চাহখন খাওঁ কৈ আছো অহা নাই তাই একদম মই এই প্ৰসাদকেইটা আধা খোৱা হ'ল এই চানাই দাদাই মিছ কৰি দিছিলো আকৌ ছোৱালী দি পেলাই সেয়া ভাওনা বীৰত্ব দেখুৱাই চাবলৈ কৈছে মই গৈ আছো আজি দি আছো মই পাব মজা হয় নে দেয়া পাব মজা আজি
মাকক কৈ আছো চাহকণ বনাকে কথা ক'লে শুনা নাই ব'লা আমি যাওঁ চাওঁগে ব'লা আমি নাটকখন উপভোগ কৰোঁগৈ ব'ল দুৰ্যোধন আৰু পাণ্ডৱৰ যেতিয়া যুদ্ধ লাগিছিলে শ্ৰীকৃষ্ণই পাণ্ডৱৰ হকে 5খন গাঁও বিচাৰিছিলে এটা দুৰ্যোধনে কৈছিলে 5খন গাঁও কি বেজীৰ আগত উঠা এ চাহিবাতি মই পাণ্ডৱক নকৰি প্ৰাণ মজা হৈছে নে আৰু এটা শুনিবা নেকি এই মোৰ গা উঠি আহিছে আৰু কিমান শুনিবা আৰু কিমান শুনিবা শুনিয়ে থাকিব লাগিব তুমি আজি মোৰ ৰত্নাকৰ মাই ৰত্নাকৰ এফালৰ পৰা যাতেই পাওঁ এফালৰ পৰা সকলোকে লুটপাট কৰি যাম কি ৰত্নাকৰ কি দস্যু ৰত্নাকৰ কৰক আকৌ দেতা ৰবা মই আগত যাব নোৱাৰো নহয় আগত কালিগোসানী ৰৈছে মই আগবাঢ়িব নোৱাৰিম নহয় কি হ'ল মই কালিগোসানী মই কালিগোসানী পলালে দেখিছানে ছোৱালীজনী পলাই গ'ল কথা কবলৈ আহিছে নিজৰ মাইকেজনীক কথা কৈছে কালিগোসানী মোক কৰিবলৈ আহিছে কালিগোসানী কি হ'ল আপোনাৰ বীৰত্ব ওলাই গ'ল নেকি কি হ'ল মাক খং দেখি ছোৱালীকেইজনীও পলালে গম পাইনে ভাওনা চাই থাকোতে আকৌ মায়ে আকৌ সেয়া ৰুদ্ৰ দেখালে নহয় তোমালোকৰ কাটাই ভুল মই কৈছো যে অথনিৰ পৰা চাহ একাপ খাওঁ মায়ে সেয়া চাহ একাপ খাবলৈ মন কৰিছিলে অথনিৰ পৰা কৈ আছিলে চাহ একাপ খাওঁ বুলি আমাৰ আকৌ দেউতাই তোমাক কি কৰিছিলে বীৰত্বৰ ভাওনা মই তোমাক কৈছো শুনা অ দেউতা আহক বহক সিহক এইপিনে আহক বহক একো নকয় বহক এখনত বহকচোন আপুনি বহক অ মানে বাহিৰত হৈছে হিৰো কিন্তু মাৰ সন্মুখত দেউতা হৈছে জিৰো হয় নে মা কবলৈ আহিছ তই আগত তোৰ নিজৰ জনী চম্ভাল নিজৰ জনী চম্ভাল তই বোৱাৰী একদম যোৱা চাহ বনোৱাকে যোৱা হেৰি বেগেট চাহ বনাক গৈ যাওক তাক কৈছিলো মই চাহ বনাবলৈ একদম যোৱা চাহ বনোৱা ঐ শুন ল'ৰা বোৱাৰী কিমান চল নিদিবি শুনিছ নাই এনেকে চল নিদিবি চল দিলে কিন্তু তোৰ নিজৰ বিপদ হ'ব আৰু শুনক আপোনাকো কৈছো গম পালো পালিতো সঁচাকে দেই কৃষ্ণ কৃষ্ণ পালি নহয় আছৰ পালো পালো আপুনিও বুজি পালে নাই কথাটো মইতো ভালকেই পালো বিহু ওলাই গ'ল আৰু বীৰত্ব বাঢ়ি হৈ গ'ল এই মাজনী কোনে বুজাব বাৰু বুজাব নালাগে নিজেই বুজি পাব এটা সময়ত তাকে হে ভগৱান আৰু বুজি পালে হ'ল আৰু হে ভগৱান আৰু মানুহজনী চিধা কৰি দিয়া যেন আৰু কৃষ্ণ